নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দ মোৰ জানে ষ্ট'ৰ বাস্তু এক্সপাৰ্ট নোমেৰজিছ টাৰজেন তান্ত্ৰিক বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্ত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'বিলাক ইয়াত আপলোড কৰি থাকোঁ গতিকে যদি আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'বিলাক চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল মই আপোনালোকক মোৰ আগৰ ভিডিঅ'টোত যিসকল ব্যক্তিৰ জন্ম যিকোনো ইংৰাজী মাহৰ এক তাৰিখে দহ তাৰিখে ঊনৈছ তাৰিখে আৰু আঠাইছ তাৰিখে হয় তেওঁলোকৰ স্বভাৱ চৰিত্ৰবিলাক কেনেধৰণৰ হয় তেওঁলোকে জীৱনত কি কি কৰিব লাগে কি কাৰ্যৰ জৰিয়তে তেওঁলোকৰ উন্নতি লাভ হয় তেওঁলোকৰ লাকি প্ৰফেশ্যন কি তেওঁলোকৰ ব্যক্তিত্বটো কেনেকুৱা ধৰণৰ সেই বিষয়ে আলোচনা কৰিছিলোঁ আজি মই এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম যিসকল ব্যক্তিৰ জন্ম যিকোনো ইংৰাজী মাহৰ দুই তাৰিখে হৈছে এঘাৰ তাৰিখে হৈছে বিছ তাৰিখে হৈছে বা ঊনত্ৰিছ তাৰিখে হৈছে সেইসকল ব্যক্তিৰ স্বভাৱ চৰিত্ৰবিলাক কেনেধৰণৰ তেওঁলোকৰ পজিটিভ আৰু নিগেটিভ পইণ্টকেইটা কি কি আৰু লগতে আলোচনা কৰিম যে তেওঁলোকে কি কি কৰিলে জীৱনত উন্নতি লাভ হোৱাৰ পথ সুগম হয় আৰু লগতে আলোচনা কৰিম তেওঁলোকৰ লাকি প্ৰফেশ্যনৰ সম্পৰ্কে বন্ধুসকল মই আগতে আপোনালোক কৈছোঁ যে জ্যোতিষাস্ত্ৰৰ নিচিনাকৈ সংখ্যাতত্ত্ব এক প্ৰকাৰৰ ছাইন্স যি আমাৰ জীৱনত ছাপৰ্ট প্ৰদান কৰে যিদৰে জ্যোতিষাস্ত্ৰত বিভিন্ন প্ৰতিকাৰ পোৱা যায় ঠিক তেনেকৈ সংখ্যাতত্ত্বটো বিভিন্ন ধৰণৰ প্ৰতিকাৰ পোৱা যায় বন্ধুসকল যিদৰে জ্যোতিষাস্ত্ৰত নটা গ্ৰহৰ ওপৰত গুৰুত্ব দিয়া হয় ঠিক তেনেকৈ সংখ্যাতত্ত্ব নটা সংখ্যাৰ ওপৰত গুৰুত্ব দিয়া হয় বেচিকেলি সংখ্যা হৈছে নটা আৰু আমাৰ গ্ৰহৰ সংখ্যাও হৈছে নটা বন্ধুসকল এতিয়া কথা হ'ল যিসকল ব্যক্তিৰ জন্ম দুই তাৰিখে হয় এঘাৰ তাৰিখে হয় বিছ তাৰিখে হয় ঊনত্ৰিছ তাৰিখে হয় তেওঁলোকৰ মূলাংক হয় দুই দুই এই দুই মূলাংকৰ ব্যক্তিসকলৰ ব্যক্তিত্বনো কেনেধৰণৰ প্ৰথমে সেইটো জানিলোঁ বন্ধুসকল যিদৰে এক সংখ্যাটো সূৰ্যৰ লগত জড়িত হৈ আছে ঠিক তেনেকৈ সংখ্যা তত্ত্বত দুই সংখ্যাটো জড়িত হৈ আছে চন্দম আৰু সংখ্যাতত্বত এক সংখ্যাটো কিং বুলি কোৱা হৈছে আৰু দুই সংখ্যাটো কুইন বুলি কোৱা হৈছে অৰ্থাৎ ৰাণীৰ সংজ্ঞা দিয়া হৈছে বন্ধুসকল চন্দ্ৰমাৰ প্ৰবৃত্তি আমি সকলোৱে জানো চন্দ্ৰমাৰ প্ৰবৃত্তি হৈছে চঞ্চল কিয় চঞ্চল কিয়নো চন্দ্ৰমা পোন্ধৰ দিন ক্ষয় হয় আৰু পোন্ধৰ দিন বৃদ্ধি পায় অৰ্থাৎ যিসকল ব্যক্তিৰ জন্ম দুই তাৰিখে এঘাৰ তাৰিখে বিছ তাৰিখে ঊনত্ৰিছ তাৰিখে হয় তেওঁলোকৰ মনবিলাক প্ৰায় চঞ্চল হয় আৰু মাহটো পোন্ধৰ দিন তেওঁলোকৰ মনটো ভাল থাকে পোন্ধৰ দিন তেওঁলোকৰ মনটো বিনা কাৰণত বেয়া হৈ থাকে তাৰোপৰি এওঁলোক খুব ইম'শ্যনেল প্ৰকৃতিৰ হয় খুব আলহুৱা হয় অলপ অলপ তেওঁলোকৰ মনত দুখ লাগে এওঁলোকৰ মনটো বহুত কোমল আৰু এওঁলোকক জীৱনত সদায় চাপৰ্টৰ প্ৰয়োজন হয় মাক দেউতাকৰ চাপৰ্ট পৰিয়ালৰ ছাপৰ্ট ছাপোৰ্টৰ অবিহনে কিন্তু তেওঁলোকে জীৱনত উন্নতি কৰাত অকণ সমস্যাৰ সন্মুখীন হয় তেওঁলোকক প্ৰতিটো ক্ষেত্ৰতে ছাপৰ্টৰ প্ৰয়োজন হয় যিহেতু চন্দ্ৰমায়ো পোহৰ সূৰ্যৰ পৰাই লাভ কৰে যিহেতু চন্দ্ৰমাৰ নিজৰ কোনো পোহৰ নাই গতিকে এওঁলোকৰ জীৱনত ছাপৰ্টটো অত্যন্ত জৰুৰী তাৰোপৰি তেওঁলোকৰ লাইফটো ষ্টেবিলিটি কম থাকে অৰ্থাৎ চন্দ্ৰমা যিহেতু গতিশীল মন চন্দ্ৰমাক মনৰ লগত তুলনা কৰা হৈছে অৰ্থাৎ তেওঁলোকৰ সিদ্ধান্তবিলাক বাৰে বাৰে সলনি হৈ থাকে এক সিদ্ধান্তত তেওঁলোকে অটল হৈ থাকিব নোৱাৰে তাৰোপৰি তেওঁলোকৰ আন এটা ডাঙৰ সমস্যা হৈছে মুড ছুইঙৰ প্ৰব্লেম অৰ্থাৎ কোনোবা এটা সময়ত তেওঁলোকৰ মনটো বিনা কাৰণত বহুত বেয়া লাগি থাকিব কোনোবা এটা সময়ত তেওঁলোক বহুত ফূৰ্তিত থকা যেন অনুভৱ হ'ব অৰ্থাৎ তেওঁলোকৰ মুডটো পলে পলে সলনি হৈ থাকিব মুড ছুইঙৰ এটা তেওঁলোকৰ প্ৰব্লেম থাকিব তেওঁলোকৰ আন এটা সমস্যা হৈছে যে তেওঁলোকে যিবিলাক তেওঁলোকৰ আইডিয়া হাতত লয় তাত প্ৰেক্টিকেলি কৰাত তেওঁলোকৰ কিন্তু নানান সমস্যাৰ সন্মুখীন হয় অৰ্থাৎ যিকোনো আইডিয়া এটা যদি তেওঁলোকে লয় সেই আইডিয়াটো যেতিয়া ইমপ্লিমেণ্ট কৰিব সেই সময়ছোৱাত কিন্তু তেওঁলোকে নানান সমস্যাই তেওঁলোকক আমনি কৰিব তেওঁলোকক বা হৈছে ফ্লিকাৰ মাইণ্ড অৰ্থাৎ তেওঁলোকৰ মাইণ্ডটো বা সিদ্ধান্তবিলাক এক জেগাত অটল হৈ নাথাকে বাৰে বাৰে সলনি হৈ থাকে তাৰ উপৰিও তেওঁলোকৰ ডিচিশ্যন মেকিঙত প্ৰব্লেম হয় সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত যদি জটিল সিদ্ধান্ত এটা ল'ব লাগে সেই ক্ষেত্ৰত তেওঁলোক কিন্তু কনফিউজ হৈ যাব তাৰ লগতে কিন্তু তেওঁলোক খুব হেল্পফুল হ'ব অৰ্থাৎ মানুহৰ সহায় কৰি তেওঁলোকে খুব ভাল পাব আনক সহায় কৰি তেওঁলোকে খুব আনন্দ লাভ কৰিব তাৰ লগতে তেওঁলোক খুব আৱেগিক হ'ব সময়িক হ'ব বন্ধুত্ব সুলভ হ'ব অৰ্থাৎ তেওঁলোকৰ বন্ধুৰ সংখ্যা দিনক দিনে বৃদ্ধি পাব অৰ্থাৎ তেওঁলোকে মানুহৰ লগত মিলা মিছা কৰি ভালপোৱা ধৰণৰ হ'ব আৰু তেওঁলোক এক আকৰ্ষণীয় ব্যক্তিত্বৰ অধিকাৰী হ'ব চন্দমাৰ দৰে শীতলতা এটা তেওঁলোকৰ মুখত তেওঁলোকৰ চেহেৰাত তেওঁলোকৰ বাক্যত তেওঁ ব্যৱহাৰত দেখিবলৈ পোৱা যায় কিন্তু তেওঁলোকৰ যিটো ইনটিউচন ছিক চেঞ্চ সংবেদনৰ যিটো তেওঁলোকৰ শক্তি কিন্তু যথেষ্ট শক্তিশালী তেওঁলোকে জীৱনত যদি কিবা বেয়া হ'ব লগা আছে বেয়া ঘটনা হ'বলগীয়া আছে আগতে তেওঁলোকে তাৰ অনুমান কিন্তু লাভ কৰিব ইনটিউচন পাৱাৰটো তেওঁলোকৰ যথেষ্ট শক্তিশালী তাৰোপৰি তেওঁলোক অলপ সন্দেহবাদী হয় সংশয়বাদী হয় স্কেপ্টিকেল নেচাৰৰ হয় অলপ কেতিয়াবা তেওঁলোকে বহুত ডাঙৰ কথা এটা ইগন'ৰ কৰি দিয়ে কিন্তু কেতিয়াবা এটা সৰু কথাতে তেওঁলোকৰ মনত দুখ লাগি যায় তাৰ উপৰি তেওঁলোকে খুব এটেনশ্যন বিচাৰে অৰ্থাৎ বেলেগে তেওঁলোকক কথা গুৰুত্ব দিয়াটো তেওঁলোকৰ প্ৰতি ইণ্টাৰেষ্ট দিয়াটো তেওঁলোকে খুব বিচাৰে এইবিলাক হৈছে চন্দমাৰ কোৱালিটি যিসকলৰ মূলাংক দুই তেওঁলোকৰ গাত ইয়াৰ ভিতৰত মেক্সিমাম কোৱালিটিত তেওঁলোকৰ গাত থাকিবই অৱশ্যে এজন ব্যক্তিৰ সম্পূৰ্ণ ব্যক্তিত্বটো এনালাইজ কৰিবৰ কাৰণে মূলাংক আৰু ভাগ্যাংক দুয়োটাৰ প্ৰয়োজন হয় কিন্তু যিহেতু প্ৰত্যেকৰে ভাগ্যাংক মূলাংক বেলেগ বেলেগ হ'ব পাৰেগৈ সেইকাৰণে মই কেৱল মূলাংক লৈ পেলাই এইখিনি আপোনালোকক আজি ক'লোঁ এতিয়া কথা হ'ল যে দুই মূলাংকৰ ব্যক্তিসকলৰ কি কি উপায় কৰিব লাগে যি উপায় কৰিলে তেওঁলোকে জীৱনত আগবাঢ়ি যাব পাৰে বন্ধুসকল প্ৰথম আৰু প্ৰধান উপায়টো হ'ল তেওঁলোকে সোমবাৰৰ দিনা ব্ৰত কৰিব লাগে যদি ব্ৰত কৰিব নোৱাৰে নিৰামিষ খাব লাগে দ্বিতীয়তে মহাদেৱ শিৱক সদায় পূজা কৰিব লাগে আৰু একেবাৰে নোৱাৰিলেও সোমবাৰৰ দিনা কিন্তু শিৱলিংগত গাখীৰ দিবলৈ কেতিয়াও পাহৰিব নালাগে যিহেতু চন্দ্ৰমাৰ ঈশ্বৰ চন্দেশ্বৰ মহাদেৱকে কোৱা হৈছে গতিকে যদি আমি মহাদেৱ শিৱৰ পূজা কৰোঁ তেন্তে আমাৰ যি মনৰ চঞ্চলতা যিটো আমাৰ ষ্টেবিলিটিৰ প্ৰব্লেম থাকে ইম'চনেল প্ৰব্লেম থাকে সেইখিনি কিন্তু দূৰ হয় তৃতীয়তে তেওঁলোকে ডিঙিত এডাল ৰূপৰ চেন সদায় ধাৰণ কৰি ৰাখিব লাগে তাৰ লগতে তেওঁলোকে কেতিয়াও ক'লা কাপোৰ ধাৰণ কৰিব নালাগে তেওঁলোকৰ কাৰণে কলা কাপোৰ পিন্ধাটো এটা অত্যন্ত সমস্যাজনক যদি তেওঁলোকে ৰেগুলাৰলি ক'লা কাপোৰ পিন্ধিবলৈ লয় তেওঁলোকৰ জীৱনত কিন্তু সমস্যাৰ পিছা নেৰিব তাৰোপৰি অমবস্যা আৰু পূৰ্ণিমাই দুটা দিন তেওঁলোকৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে এই দুটা দিনত তেওঁলোকে নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগে আৰু আমবস্যাৰ দিনা কোনো ধৰণৰ যাত্ৰা তেওঁলোকে কৰিব নালাগে তাৰ লগতে নিজৰ মাক নিজৰ মাতৃক সদায় ভাল ব্যৱহাৰ কৰিব লাগে যিমান তেওঁলোকে নিজৰ মাক সেৱা কৰিব ভক্তি কৰিব সিমানে তেওঁলোকৰ জীৱনলৈ চন্দ্ৰমাৰ আশীৰ্বাদ লাভ হ'ব তেওঁলোকৰ জীৱনৰ উন্নতিৰ পথ সুগম হ'ব বন্ধুসকল এইখিনি উপায় তেওঁলোকে কৰিব লাগে আৰু বহুতো উপায় আছে কিন্তু সেইটো উপায় দিবৰ কাৰণে এজন ব্যক্তিৰ মূলাংক ভাগ্যাংক দুয়োটাৰে প্ৰয়োজন হয় যি কি হওক বন্ধুসকল এতিয়া আমি জানিলোঁ আহক যে মূলাংকৰ দূৰ ব্যক্তিসকলে জীৱনত কি কি প্ৰফেশ্যনত সুনাম কৰি কঢ়িয়াই আনিব পাৰে বন্ধুসকল তেওঁলোকৰ লাকি প্ৰফেশ্যন বুলি ক'লে সাধাৰণতে ৱাটাৰ ৰিলেটেড যিকোনো কাম তেওঁলোকৰ কাৰণে শ্বুট কৰে নেভি হওক মিনাৰেল ৱাটাৰৰ বিজনেছ হওক জুচৰ বিজনেছ হওক মাছৰ লগত জড়িত বিজনেছ হওক চাহৰ লগত জড়িত বিজনেছ হওক মিঠাইৰ লগত জড়িত বিজনেছ হওক গাখীৰৰ লগত জড়িত যিকোনো বিজনেছ তেওঁলোকক ছাপৰ্ট কৰে তাৰোপৰি তেওঁলোক আৰ্টিষ্টিক ৱেল দিও আছে তেওঁলোকৰ গাত গতিকে তেওঁলোকে আৰ্টিষ্ট হ'ব পাৰে গায়ক হ'ব পাৰে এক্টৰ হ'ব পাৰে ফেশ্বন ডিজাইনাৰ হ'ব পাৰে ভাল পেইণ্টাৰ হ'ব পাৰে তাৰ উপৰি তেওঁলোকে জৰ্ণেলিষ্টৰ কামো কৰিব পাৰে জৰ্ণেলিজমৰ কামো কৰিব পাৰে হোটেল মেনেজমেণ্টৰ কামো কৰিব পাৰে হস্পিটেলিটিৰ কাম কৰিব পাৰে ছ'চিয়েল চাৰ্ভিছ যদি তেওঁলোকে কৰে তেতিয়াও তেওঁলোকে তাত সুনাম অৰ্জন কৰিব পাৰে এন জি অ' যদি তেওঁলোকে কাম কৰে তেতিয়াও তেওঁলোকে সুনাম অৰ্জন কৰিব পাৰে ফাৰ্মিঙৰ যদি কাম কৰে নাৰ্ছাৰীত যদি কাম কৰে ফলৰ লগত জড়িত ব্যৱসায় কৰে অট'মোবাইলৰ লগত জড়িত ব্যৱসায় কৰে গ্লাছ প্লাষ্টিক এইবিলাক আইটেমৰ যদি বিজনেছ কৰে বা যিকোনো ধৰণৰ ডেস্ক জপ কৰে এইকেইটা জবে কিন্তু তেওঁলোকক খুব ছাপৰ্ট কৰে কেতিয়াও তেওঁলোকে জুইৰ লগত জড়িত ব্যৱসায় কৰিব নালাগে যদি তেওঁলোকে জুইৰ লগত জড়িত ব্যৱসায় কৰিবলৈ যায় ইলেক্ট্ৰিচিটিৰ লগত জড়িত যিকোনো ব্যৱসায় কৰিবলৈ যায় মেচিনাৰীৰ লগত জড়িত ব্যৱসায় কৰিবলৈ যায় তাত কিন্তু তেওঁলোকৰ লোকচান হোৱাৰ সম্ভাৱনা থাকে বন্ধুসকল যি কি নহওক আজি আপোনালোকক মূলাংক দুই অৰ্থাৎ যিসকল ব্যক্তিৰ জন্ম যিকোনো ইংৰাজী মাহৰ দুই তাৰিখে হৈছে এঘাৰ তাৰিখে হৈছে বিছ তাৰিখে হৈছে ঊনত্ৰিছ তাৰিখে হৈছে তেওঁলোকৰ ব্যক্তিত্বনো কেনেধৰণৰ তেওঁলোকে কি কি উপায় কৰিব লাগে যি উপায়ৰ জৰিয়তে তেওঁলোকে উন্নতি সাধন কৰিব পাৰে আৰু কি কি প্ৰফেশ্যনে তেওঁলোকক শ্বুট কৰে কি কি প্ৰফেশ্যন তেওঁলোকে যদি লয় সেই প্ৰফেশ্যন যাতে তেওঁলোকে ভাল নাম অৰ্জন কৰিব পাৰে সেই বিষয়ে জনালোঁ তাৰোপৰি বন্ধুসকল তাতোতকৈ ডাঙৰ কথাটো হ'ল তেওঁলোকৰ নাম যদি দুই মূলাংকৰ ব্যক্তিসকলৰ নিজৰ নামটো ডেট অফ বাৰ্থটোৰ লগত মেটছ কৰি লোৱা হয় ন তেন্তে তেওঁলোকৰ যি ষ্টেবিলিটিৰ সমস্যা আছে ইম'চনেল প্ৰব্লেম আছে সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত যিখিনি সমস্যা তেওঁলোকৰ সন্মুখীন হয় এই সমস্যাবোৰৰ পৰা তেওঁলোকে বহু ক্ষেত্ৰত বহু ক্ষেত্ৰত তেওঁলোকে সুৰক্ষিত থাকিব পাৰে আৰু তেওঁলোকৰ জীৱনত উন্নতি লাভ হয় গতিকে দুই মূলাংকৰ ব্যক্তিসকলে মই যিখিনি উপায় কৰিলোঁ সেইখিনি কৰাৰ লগতে নিজৰ নামটো ডেট অফ বাৰ্থ লগত মেটচ কৰাই ল'ব লাগে এনেকৈ তেওঁলোকৰ জীৱনত যিকোনো কাম যিখিনি মই এতিয়া কাম কৰোঁ সেইখিনি কামত তেওঁলোকে ভাল ফল দেখাব পাৰে তেওঁলোকৰ জীৱনো সুখী সমৃদ্ধিশালী শব্দ তেওঁলোকেও জীৱনত ভাল সফলতা অৰ্জন কৰিব পাৰে বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ মূলাংগৰ দুয়ো ব্যক্তিসকলৰ ব্যক্তিত্বৰ সম্পৰ্কে তেওঁলোকৰ কৰণীয় সম্পৰ্কে লগতে তেওঁলোকৰ লাকি প্ৰফেশ্যনৰ সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ